প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে আৰু আজি আমি এই ভিডিঅ'টোত Hslc প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত অহা ভইচ চেঞ্চৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ আগতে মই আৰু এটা ভিডিঅ' বনাইছিলোঁ আগতে আৰু যদি আপুনি ভিডিঅ'টো চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম আপুনি গৈ চাই ল'ব পাৰিব আগৰ ভিডিঅ'টোত আমি 2002 লৈকে কৰিছিলোঁ আৰু আজি হ'ব 2003 পৰা প্ৰথম আছে এ ডক্টৰ ইজ এক্সামাইনিং দ্য পেচেণ্টছ আৰু এই যিটো সেন্টেন্স এই সেন্টেন্সটো এক্টিভ ভইচত আছে যদি বাক্যটো পেছিভ ভইচত থাকে পেছিভ ভইচত থাকিলে আমি কেনে ধৰণে গম পাম বাক্যটোত এটা বি ভাৰ্ব থাকিব আৰু ভাৰ্বটো পাষ্ট পাৰ্টিসিপল ফৰ্মত থাকিব গতিকে এটো পেছিভ ভইচত নাই এটো এক্টিভ ভইচত আছে আৰু এই সেন্টেন্সটো প্ৰেজেন্ট কন্টিনিউয়াছ টেন্সত আছে আৰু প্ৰেজেন্ট কন্টিনিউয়াছ টেন্সত আছে বুলি কেনে ধৰণে গম পালো যদি বাক্যটোত এম অথবা ইজ অথবা আৰ থাকে আৰু ভাৰ্বৰ লগত যদি ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত যদি আইএনজি লাগি থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াছ টেন্সত আছে আৰু এই বাক্যটোত ইজ আছে আৰু ভাৰ্বৰ লগত আইএনজি লাগি আছে গতিকে আমি গম পালো যে এই বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াছ টেন্সত আছে আৰু এটো এক্টিভ ভইচ গতিকে এটো আমি পেছিভ ভইচলৈ নিব লাগিব এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিব কাৰণে বাক্যটোৰ আমি প্ৰথম অবজেক্টটো বাছি ল'ব লাগিব আৰু সেই অবজেক্টটো পেছিভ ভইচৰ সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগিব গতিকে এই বাক্যটোৰ যেটো অবজেক্ট সেই অবজেক্টটো চাবৰ কাৰণে আমি প্ৰত্যেকটো বাক্যৰ অবজেক্টটো চাবৰ কাৰণে ভাৰ্বৰ পিছত চালে হ'ল গতিকে ইয়াত ভাৰ্বটো হ'ল এক্সামাইনিং গতিকে এক্সামাইনিংৰ পিছত আছে দা পেচেন্টছ গতিকে দা পেচেন্টছটো হ'ব বাক্যটোৰ অবজেক্ট গতিকে হেতু পেছিভ ভইচৰ সাবজেক্ট হিচাপে প্ৰথমতে বহিব গতিকে প্ৰথম আহিব দা পেচেন্টছ আৰু এক্টিভ ভইচৰ অবজেক্টটো সাবজেক্ট কৰাৰ পিছত পেছিভ ভইচলৈ নিউতে 2 নম্বৰতে আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আৰু যদি বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াছ টেন্সৰ হয় তেতিয়া আমি বি ভাৰ্ব হিচাপে এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব আৰু লগতে বিং ব্যৱহাৰ কৰিব লাগিব যদি সাবজেক্টটো আই হয় তেতিয়া তাৰ লগত এম হ'ব যদি আইৰ বাহিৰে অন্য একবচন হয় তেতিয়া ইজ হ'ব যদি বহুবচন হয় তেতিয়া আৰ ব্যৱহাৰ হ'ব গতিকে দা পেচেন্টছটো বহুবচন কাৰণ ইয়াৰ পেচেন্টৰ পিছত এছ এটা লাগি আছে সাধাৰণতে পেচেন্ট হয় তাৰ পিছত এছ এটা লাগি আছে আৰু আমি জানো যে সাধাৰণতে যদি প্লুৰেল নাম্বাৰ হয় বহুবচন হয় তেতিয়া তাৰ পিছত এছ বা ইএছ লাগি থাকে গতিকে পেচেন্টৰ পিছত এছ এটা লাগি আছে পেচেন্টছ হৈ আছে গতিকে এটো বহুবচনত আছে গতিকে বহুবচনত থকাৰ কাৰণে তাৰ লগত আমি আৰ ব্যৱহাৰ কৰিব লাগিব আৰু লগতে আমি বিং ব্যৱহাৰ কৰিব লাগিব গতিকে দা পেচেন্টছ আৰ বিং ইয়াৰ পিছত আমি বি ভাৰ্বটো ব্যৱহাৰ কৰাৰ পিছত আমি 3 নম্বৰতে কি কৰিব লাগিব তাত থকা যেটো বাক্যটোৰ এক্টিভ ভইচৰ যেটো ভাৰ্ব সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিসিপল ফৰ্মলৈ লৈ যাব লাগিব আমি জানো যে প্ৰত্যেকটো ভাৰ্বৰে তিনিটা ফৰ্ম থাকে প্ৰেজেন্ট পাষ্ট আৰু পাষ্ট পাৰ্টিসিপল গতিকে পেছিভ ভইচলৈ নিউতে আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপল ফৰ্মলৈ লৈ যাব লাগিব গতিকে এক্সামাইনিংটো কৰ পৰা আহিছে এক্সামাইনৰ পৰা আহিছে গতিকে এক্সামাইনৰ যেটো পাষ্ট পাৰ্টিসিপল ফৰ্ম হেতু হ'ব এক্সামাইন ইডি যুক হ'ব এক্সামাইন ইয়াৰ পিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপল কৰাৰ পিছত তাৰ পিছত বাই লগাব লাগিব তাৰ পিছত বাই ব্যৱহাৰ কৰাৰ পিছত এক্টিভ ভইচৰ যেটো সাবজেক্ট সেই সাবজেক্টটো অবজেক্ট কৰিব লাগিব গতিকে এক্টিভ ভইচৰ যেটো সাবজেক্ট সেই সাবজেক্টটো প্ৰথমতে থাকিব গতিকে সাবজেক্টটো হ'ল এ ডক্টৰ গতিকে বাই পিছত আহিছে এ ডক্টৰ দা পেচেন্টছ আৰ বিং এক্সামাইন্ড বাই এ ডক্টৰ ইয়াৰ পিছত আছে দ্য টাইগাৰ ৱাজ কিল্ড বাই দ্য হান্টাৰ আৰু এই বাক্যটো পেছিভ ভইচত আছে আৰু পেছিভ ভইচত আছে বুলি আমি কেনে ধৰণে গম পালো ইয়াত এটা বি ভাৰ্ব আছে বি ভাৰ্বটো হ'ল ৱাজ আৰু ভাৰ্বটো পাষ্ট পাৰ্টিসিপল হৈ আছে গতিকে আমি গম পালো যে এই বাক্যটো পেছিভ ভইচত আছে আৰু এই বাক্যটো আমি এক্টিভ ভইচলৈ নিব লাগিব আৰু বাক্যটো আমি পেছিভ ভইচৰ পৰা এক্টিভ ভইচলৈ নিবৰ কাৰণে বাই পিছত থকা যেটো অবজেক্ট সেই অবজেক্টটো আমি এক্টিভ ভইচৰ সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগিব গতিকে বাই পিছত দা হান্টাৰ আছে গতিকে এক্টিভ ভইচৰ যেটো সাবজেক্ট প্ৰথমতে আহিব দা হান্টাৰ আৰু আমি জানো যে এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিউতে বি ভাৰ্বটো যোগ হয় এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিউতে বি ভাৰ্বটো যোগ হয় আৰু পেছিভ ভইচৰ পৰা এক্টিভ ভইচলৈ নিলে তাৰ উলুটাটো হ'ব বি ভাৰ্বটো আমি উঠাই দিব লাগিব গতিকে ইয়াত থকা যেটো বি ভাৰ্ব ৱাজ আছে সেই ৱাজটো আমি এক্টিভ ভইচলৈ নিউতে উঠাই দিব লাগিব তাৰ হলনি ৱাজটো উঠি যাব আৰু তাৰ হলনি তাত থকা যেটো ভাৰ্ব সেই ভাৰ্বটো আমি পাষ্ট ফৰ্মলৈ লৈ যাব লাগিব ভাৰ্বৰ 2 নম্বৰ ফৰ্মলৈ লৈ যাব লাগিব গতিকে কিলটো পাষ্ট ফৰ্মটো একেটাই থাকে কিল্ডে হয় গতিকে দা হান্টাৰ কিল্ড ইয়াৰ পিছত আমি কি কৰিব লাগিব
পেসিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো আমি অবজেক্টত আনিব লাগিব গতে সাবজেক্টটো হল দা টাইগাৰ গতে ভাৰ্বৰ পিছত আহিব দা টাইগাৰ দা হান্টাৰ কিল দা টাইগাৰ ইয়াৰ পিছত আছে সাম বয়স ব্ৰক দা উইন্ডো পেন্স আৰু এটো এক্টিভ ভয়েসত আছে এটো আমি পেসিভ ভয়েসলৈ নিব লাগিব গতে প্ৰথমতে আমি বাক্যটোৰ যেটো অবজেক্ট হে অবজেক্টটো বাছি উলিয়াব লাগিব আৰু অবজেক্টটো বাছি উলিয়াবৰ কাৰণে ভাৰ্বৰ পিছত চাব লাগিব গতে ভাৰ্বটো ইয়াত কি ভাৰ্বটো হল ব্ৰক বি আৰ অ কে ই ব্ৰক গতে ব্ৰকটো হল ভাৰ্ব গতে ভাৰ্বৰ পিছত আছে দা উইন্ডো পেন্স গতে দা উইন্ডো পেন্সটো হ'ব বাক্যটোৰ অবজেক্ট গতে হেতু আমি সাবজেক্টত আনিব লাগিব পেসিভ ভয়েসৰ সাবজেক্টত আনিব লাগিব গতে আমি প্ৰথমতে দা উইন্ডো পেন্স ব্যৱহাৰ কৰিব লাগিব গতে দা উইন্ডো পেন্স আৰু অবজেক্টটো সাবজেক্ট কৰাৰ পিছত আমি 2 নম্বৰতে কি কৰিব লাগিব এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আৰু বি ভাৰ্বটো কোনটো বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আমি কেনে ধৰণে গম পাম বাক্যটোৰ টেন্স অনুসৰি গতে বাক্যটো আমি ভাৰ্বটো চাব লাগিব এই ভাৰ্বটো ব্ৰকটো কৰ পৰা আহিছে ব্ৰেকৰ পৰা আহিছে গতে ব্ৰেক ব্ৰক গতে ভাৰ্বটো 2 নম্বৰ ফৰ্মত আছে পাষ্টত আছে যদি বাক্যটোৰ ভাৰ্বটো পাষ্ট ফৰ্মত থাকে তেতিয়া আমি বি ভাৰ্ব হিচাপে ওয়াজ বা ওয়েৰ ব্যৱহাৰ কৰিব লাগিব আকৌ আমি চাব লাগিব ওয়াজ ব্যৱহাৰ কৰিম নে ওয়েৰ ব্যৱহাৰ কৰিম যদি সাবজেক্টটো সিঙ্গুলাৰ নাম্বাৰ হয় একবচন হয় এটাক বুজায় তেতিয়া আমি ওয়াজ ব্যৱহাৰ কৰিম আৰু যদি বহুবচন হয় বহুতক বুজায় প্লুৰেল নাম্বাৰ হয় তেতিয়া আমি ওয়েৰ ব্যৱহাৰ কৰিম গতে দা উইন্ডো পেন্সটো হল বহুবচন ইয়াৰ পিছত এস এটা লাগি আছে বহুবচন গতিকে তাৰ লগত আমি ওয়েৰ ব্যৱহাৰ কৰিব লাগিব গতে দা উইন্ডো পেন্স ওয়েৰ ইয়াৰ পিছত আমি কি কৰিব লাগিব ভাৰ্বটো past participle ফৰ্মলৈ লৈ যাব লাগিব গতে ব্ৰকৰ যেটো past participle ফৰ্ম এটো হ'ব ব্ৰকেন গতে দা উইন্ডো পেন্স ওয়েৰ ব্ৰকেন ইয়াৰ পিছত আমি বাই ব্যৱহাৰ কৰিব লাগিব ভাৰ্বটো past participle লৈ নিয়াৰ পিছত আমি বাই ব্যৱহাৰ কৰিব লাগিব আৰু বাই ব্যৱহাৰ কৰাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো আমি অবজেক্টত আনিব লাগিব গতে এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হেতু সাবজেক্টটো হল সাম বয়স গতে বাই পিছত আহিব সাম বয়স গতিকে হ'ব দা উইন্ডো পেন্স ওয়েৰ ব্ৰকেন বাই সাম বয়স ইয়াৰ পিছত আছে দে হেভ কমপ্লিট দা ওয়াৰ্ক গতিকে এটো এক্টিভ ভয়েসত আছে এটো আমি পেসিভ ভয়েসলৈ নিব লাগে গতিকে প্ৰথমতে আমি এক্টিভ ভয়েসৰ যেটো অবজেক্ট হে অবজেক্টটো বাছি ল'ব লাগিব গতিকে অবজেক্টটো হল দা ওয়াৰ্ক গতিকে আমি দা ওয়াৰ্কটো পেসিভ ভয়েসৰ সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগিব গতিকে প্ৰথম আহিব দা ওয়াৰ্ক ইয়াৰ পিছত আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব যদি বাক্যটোত এক্টিভ ভয়েসটো যদি হেভ বা হেজ থাকে তেতিয়া আমি পেসিভ ভয়েসলৈ নিউতে বি ভাৰ্ব হিচাপে 2 নম্বৰতে আমি হেভ বিন বা হেজ বিন ব্যৱহাৰ কৰিব লাগিব আমি হেভ বিন ব্যৱহাৰ কৰিম নে হেজ বিন ব্যৱহাৰ কৰিম কেনে ধৰণে গম পাম যদি বাক্যটোৰ সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া আমি হেজ বিন ব্যৱহাৰ কৰিম অন্যথা আমি হেভ বিন ব্যৱহাৰ কৰিম গতে দা ওয়াৰ্কটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় নে নহয় আমি চাব লাগিব আৰু থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ মানে হল আইৰ বাহিৰে অন্য একবচন আইৰ বাহিৰে অন্য সিঙ্গুলাৰ নাম্বাৰ আইটোক বাদ দি পেলাই যদি অন্য এটাক বুজায় তেতিয়া আমি তাক থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ বুলি ক'ব পাৰো আৰু তেতিয়া তাৰ লগত আমি হেজ বিন ব্যৱহাৰ কৰিব লাগিব গতে দা ওয়াৰ্কটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ দা ওয়াৰ্ক মানে হল কামটো বুলি কওঁতে এটাক বুজাইছে গতে এটো হ'ব থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ গতে তাৰ লগত আমি হেজ বিন ব্যৱহাৰ কৰিম গতে দা ওয়াৰ্ক হেজ বিন তাৰ পিছত আমি ভাৰ্বটো past participle ফৰ্মলৈ লৈ যাব লাগিব গতে কমপ্লিটৰ যেটো past participle ফৰ্ম এটো একেটাই থাকিব কমপ্লিট গতে দা ওয়াৰ্ক হেজ বিন কমপ্লিট ইয়াৰ পিছত আমি ভাৰ্বটো past participle কৰাৰ পিছত বাই ব্যৱহাৰ কৰিব লাগিব গতে কমপ্লিটৰ পিছত বাই আহিছে আৰু বাই ব্যৱহাৰ কৰাৰ পিছত আমি এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো আমি অবজেক্টলৈ আনিব লাগিব গতে সাবজেক্টটো হল দে গতে এটো অবজেক্টলৈ আহিলে হ'ব দেম গতে দা ওয়াৰ্ক হেজ বিন কমপ্লিট বাই দেম ইয়াৰ পিছত আছে দা টিচাৰ ইজ কাৰেক্টিং আৱাৰ কপিজ আৰু এটো আগত কৰা নিচিনা প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ আৰু এটো এক্টিভ ভয়েসত আছে এটো আমি পেসিভ ভয়েসলৈ নিব লাগিব গতিকে আমি প্ৰথমতে বাক্যটোৰ অবজেক্টটো চাব লাগিব গতিকে অবজেক্টটো আমি ভাৰ্বৰ পিছত চাব লাগিব গতিকে কাৰেক্টিংটো হল ভাৰ্ব গতিকে ভাৰ্বৰ পিছত আছে আৱাৰ কপিজ গতিকে এটো হ'ব অবজেক্ট গতিকে এটো আমি পেসিভ ভয়েসৰ সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগিব গতিকে প্ৰথম আহিব আৱাৰ কপিজ ইয়াৰ পিছত আমি বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত থাকিলে বি ভাৰ্ব হিচাপে পেসিভ ভয়েসলৈ নিউতে বি ভাৰ্ব হিচাপে এম অথবা ইজ অথবা আৰ ব্যৱহাৰ কৰিব লাগে আৰু তাৰ লগত বিং আহিব গতিকে আৱাৰ কপিজটো হল প্লুৰেল নাম্বাৰ গতিকে তাৰ লগত আৰ আহিব গতিকে আৱাৰ কপিজ আৰ তাৰ লগত বিং আহিব
গতিকে our copies are being ইয়াৰ পিছত আমি কি কৰিব লাগিব ভাৰ্বটো past participle ফৰ্মলৈ লৈ যাব লাগিব গতিকে কাৰেক্টিং টো কৰ পৰা আহিছে কাৰেক্টৰ পৰা আহিছে গতিকে কাৰেক্টটো আমি past participle ফৰ্মলৈ নিলে হ'ব কাৰেক্টেড গতিকে our copies are being corrected আৰু ইয়াৰ পিছত বাই আহিব বাই অহাৰ পিছত আমি এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো অবজেক্টত আনিব লাগিব গতিকে এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো হল দা টিচাৰ গতিকে বাই পিছত আহিব দা টিচাৰ our copies are being corrected by the teacher ইয়াৰ পিছত আছে my book has been stolen আৰু এই বাক্যটো পেসিভ ভয়েসত আছে আৰু এই বাক্যটো পেসিভ ভয়েসত আছে বুলি কেনে ধৰণে গম পালো ইয়াত এটা বি ভাৰ্ব আছে been been টো হল এটা বি ভাৰ্ব আৰু ইয়াৰ যেটো ভাৰ্ব হে ভাৰ্বটো past participle ফৰ্মত আছে stolen টো কৰ পৰা আহিছে stealৰ পৰা আহিছে s t e l steal মানে হল চুৰ কৰা আৰু stealৰ যেটো past participle ফৰ্ম এটো হ'ব stolen গতিকে আমি গম পালো যে বাক্যটোত এটা বি ভাৰ্ব আছে আৰু ভাৰ্বটো past participle ফৰ্মত আছে গতিকে আমি গম পালো সেই বাক্যটো পেসিভ ভয়েসত আছে গতিকে আমি এটো এক্টিভ ভয়েসলৈ নিব লাগে কিন্তু সাধাৰণতে বাক্যটো যদি পেসিভ ভয়েসত থাকে তেতিয়া বাক্যটোৰ ভাৰ্বৰ পিছতে বাই থাকে আৰু বাই পিছত এটা অবজেক্ট থাকে কিন্তু এই বাক্যটোত বাইৰ পিছত থকা অবজেক্টটো নাই এই পেসিভ ভয়েসটোত বাইৰ পিছত থকা অবজেক্টটো নাই যদি পেসিভ ভয়েসটোত বাইৰ পিছত থকা অবজেক্টটো নাথাকে তেতিয়া আমি এক্টিভ ভয়েসলৈ নিউতে এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো আমি ধৰি ল'ব লাগিব বাক্যটোৰ অৰ্থ অনুসৰি ধৰি ল'ব লাগিব my book has been stolen মানে মোৰ কিতাপখন চুৰি কৰা হল কোনে চুৰি কৰিছে কাৰ দ্বাৰা চুৰি কৰা হৈছে হেতু উল্লেখ নাই গতিকে সেই চুৰি কৰা কামটো আমি কোনে কৰিছে কাৰ দ্বাৰা কৰা হৈছে হেতু আমি ধৰি ল'ব লাগিব গতিকে আমি ধৰি লৈছো someone কোনোবাই মোৰ কিতাপখন চুৰি কৰিলে গতিকে এটো আমি someone বুলি ধৰি লৈছো গতিকে এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো আমি ধৰি ল'ব লাগিব গতিকে আমি এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো ধৰিছো someone ইয়াৰ পিছত আমি এক্টিভ ভয়েসলৈ নিউতে বি ভাৰ্বটো উঠাই দিব লাগিব গতিকে ইয়াত been টো উঠি যাব someone has stolen ইয়াৰ পিছত আমি কি কৰিব লাগিব পেসিভ ভয়েসৰ যেটো সাবজেক্ট হে সাবজেক্টটো আমি ভাৰ্বৰ পিছত বহাব লাগিব মানে এক্টিভ ভয়েসৰ অবজেক্ট হিচাপে বহাব লাগিব গতিকে my book টো অবজেক্টত আহিব someone has stolen my book